বিরতির পিছত পুনৰ উভতি আহিছো আলোচনাৰ মাজলে গোলাম বাবু কিব্ৰিয়া যে কংগ্ৰেছৰ 15 বছৰ শাসন আৰু বিজেপিৰ 3 বছৰ শাসন এই কংগ্ৰেছৰ দিনত বিজেপিয়ে 3 বছৰ যিখিনি কাম এতিয়া যুৱক যুৱতীক লৈ কৰিব পৰা নাই কিন্তু কংগ্ৰেছে তাৰ বিপৰীতে কি দাবী কৰিব পাৰে যে আপোনালোকৰ দিনত কি কৰিছিলে যুৱক যুৱতীৰ বাবে আমাৰ দিনতো চৰকাৰী চাকৰিৰতো সংস্থাপন দিয়া হৈছিলে প্ৰাইভেট আমাৰ যিবিলাক স্কিম লোৱা আছিলে যিবিলাক হিবিলাকতো আমাৰ সব কৰাই আছিলে সংস্থাপন দিয়া আছিলে তো আপোনালোকে আপোনালোকৰ দিনত নহয় আমাৰ দিনত যি কৰিলে তাৰ কাৰণে ৰাজ্য পৰিৱৰ্তন বিচাৰিলে আপোনালোকক আনিলে আপোনালোকে কি কৰিছে তা মানে আপোনালোকে না না আমাৰ দিনত যিখিনি কৰিছে মই একসেপ্ট কৰা নাই আপোনাৰ একসেপ্টটো ফেলৰ কৰিছে না না আমি ফেলৰ নহয় ৰাজ্য 15 বছৰ একেৰাহে 15 বছৰ আমাৰ চৰকাৰ পালে আপুনি আমাৰ 15 বছৰ 15 বছৰ ফেলৰ আমাৰ ফেলৰ বুলি কোৱা নাই 15 বছৰ হৈ লোকা না না 15 বছৰ যেতিয়া আমাৰ চৰকাৰখন কৰিলে তাৰ পিছত ৰাজ্য কিবা এটা পৰিৱৰ্তন বিচাৰি আপোনালোকক আনিলে আপোনালোকে এতিয়া কি কৰিলে সেইটো কওক আপোনালোকে সংস্থাপন কি কৰিলে সেইটো কওক এতিয়া চাওক এতিয়া জলেশ্বৰৰ কথা কৈছে দাদা মই এটা কথা কওঁ সিদিনা স্কুলত মই এটা স্কুলত গৈছো ছোৱালী এজনী আগুৱাই আহি কৈছে যে স্কুটি দিবনে আমাক বোলে এইটোতো চৰকাৰক সুধিব লাগিব আপোনালোকে স্কুটি দিলে নে কওক স্কুটি দিলে নাই ল'ৰা ছোৱালীৰ যিবিলাক আপোনালোকে কৰিব নোৱাৰে ল'ৰা ছোৱালীৰ ভাৱনাক লৈ আমাৰ ছাত্ৰ ছাত্ৰীৰ ভাৱনাক লৈ আপোনালোকে হেতালি কিয় খেলে এইটো চাবলৈ যায় আপোনাক এইটো হেতালি কিয় খেলে আপোনালোকে এইটো প্ৰত্যেকটো সমষ্টিত আপুনি দেখা পাব আজি দাদা আৰু এটা কথা মই ইয়াক কওঁ ভেঞ্চাৰ স্কুলৰ কথাটো যে কৈছিলো আপোনালোকে গম পায় নে টিচাৰবিলাকে ৰিটায়াৰমেণ্ট লৈ আছে উইদাউট চেলাৰিত ৰিটায়াৰমেণ্ট লৈ আছে আপোনালোকে প্ৰতিশ্ৰুতি দিছিলে সেইবিলাক আপোনালোকে ল'ব বুলি আপোনালোকে যিখিনি কথা কৈছিলে ফুলবিলাক কৰক যিবিলাক আশা দেখুৱাইছিলে আমাৰ যুৱক যুৱতীসকলক সেইবিলাক ফুলবিলাক কৰক স্কিল ডেভেলপমেণ্টৰ জৰিয়তে চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া কৈছে যে 1.5 লাখ নিবনুৱা সমস্যা সমাধান কৰা হৈছে স্কিল ডেভেলপমেণ্টৰ জৰিয়তে মই এই দাদা কোৱাৰ দৰে মই কথাটো কওঁ সিহঁতে এক মাহৰ কাৰণে জব দিয়ে গম পায় নে স্কিল ডেভেলপমেণ্টৰ কোৰ্চ কৰাই এক মাহৰ কাৰণে জব চৰকাৰী পইচাটো পাই যাব আজিকালি চবতকে ডাঙৰ এইটো ব্যৱসায় হৈ গৈছে শিক্ষাৰ নামত এইটো ব্যৱসায় হৈ গৈছে নাই যিটো কথা কৈছে দক্ষতা বিকাশৰ প্ৰশিক্ষণ লোৱাৰ পিছত এমাহৰ কাৰণে কৰ্মসংস্থাপন পাইছে অনলি ফৰ পে স্লিপ হয় স্কিল ডেভেলপমেণ্ট বিষয় যিটো সেই বিষয়টো আমি বুজাত ভুল কৰিছো বা ক'ৰবাত আমি বিশ্লেষণ কৰোঁতে আপোনালোকে মানুহ স্কিল ডেভেলপমেণ্ট ব্যৰ্থ হৈছে হ'ব পাৰে সেইটো হ'ব পাৰে সেইটো হ'ব পাৰে নহয় আপোনালোকে পইণ্টটো কম্পালচৰি জব দিব লাগিব তাৰ পিছতে চৰকাৰে পইচাখিনি দিয়ে কথাটো 30% পেমেণ্ট কেতবৰ ফৰছত দাদা কেতবৰ ফৰছত 30% পেমেণ্ট আগতীয়াকৈ দিয়ে রিমেইনিং রব কেতবর কোর্সত 30% আগতীয়াকে পেমেন্ট করে বাকি রিমেইনিং 70% আপনার যেটা জব দিয়া বলে দেখাব যে হি প্রফেশনত কাম করে আছে তার পিছতে 70% দিয়া হয় রিলিজ করে গভর্নমেন্ট ডেভেলপমেন্ট যেটু বিষয় সেই বিষয়টো মই কৈছো নহয় হয় আমি ভুলকে বুঝিছো বা আমি অ্যানালাইসিস ভুলকে কৰিছো হয়তো আপুনি কোৱা না আপোনালোকে কার্যকরী কৰাত ব্যৰ্থ হৈছে সেইটো স্বীকাৰ কৰক না না আপোনালোকে কার্যকরী কৰাত ব্যৰ্থ হৈছে স্কিল ডেভেলপমেন্ট মানে কাৰোবাক যদি কোনোবা এজনে কার্পেন্ট্ৰি কৰিছে কোনোবা এজনে বিবি ইলেকট্ৰিশিয়ান কৰিছে কিবা কৰিছে জি কৰিছে তেওঁ নিজে যাতে কৰি খাব পাৰে তেওঁ যে আনৰ ওচৰত হাত পাতিবলগীয়া নহয় নিজে যাতে দেট ইজ দ্য স্কিল ডেভেলপমেন্ট আৰু তাতকে বেলেগকে আমি আৰু এটা নামৰ কথা কোনোবা গ্ৰেজুয়েচন কৰি কোনোবা সত্যৰঞ্জন আৰু গোলাম বাবু নিৰংকুশ বৰ্তমান অসমৰ যুৱ সমাজৰ সন্মুখত প্ৰকৃত প্ৰত্যাহ্বান কি আহি গৈছে তেতিয়াহ'লে চৰকাৰে তেওঁলোকৰ আঁচনি কাৰ্যকৰী কৰিব পৰা নাই ব্যক্তিগত খণ্ডৰ পৰা একো বিনিয়োগ অহা নাই এই মুহূৰ্তত ৰাজ্যখনৰ যুৱ সমাজৰ সন্মুখত কেনেকুৱা প্ৰত্যাহ্বান আহি গৈছে এতিয়া যুৱক সমাজৰ ওপৰত যেনেকৈ যুৱক সমাজে নিজৰ পদটো নিজে বাছি ল'ব লাগিব সেইটো এটা আমি চৰকাৰী চাকৰি অনুপাতে বিচাৰি থকা হয় ঠিক আছে চৰকাৰী চাকৰি অনুপাতে বিচাৰি থকা নাই প্ৰাইভেটো কৰিব স্বনিয়োজন নিজে কৰিব
সকলো কৰক কিন্তু তাৰ পাছতো এটা তথ্য এতিয়া লাগে আমাক যুৱ সমাজক সেইটো হৈছে যে যোৱা সময়ছোৱাত যেনেকৈ হওক আপোনালোকে কিমান এমপ্লয়মেণ্ট দিলে সেই ক্ষেত্ৰত এটা হোৱাইট পেপাৰ পাব্লিছ কৰিব লাগে এখন হোৱাইট পেপাৰ চেতপত্ৰ এখন প্ৰকাশ কৰক অসমৰ মুখ্যমন্ত্ৰীয়ে যে ইমানখিনি আমি কৰিলোঁ তেতিয়া আমি আমাৰ ফেইথটো আহিব আমি বিশ্বাস কৰিম যে এওঁলোকে সঁচাকৈ এমপ্লয়মেণ্ট জেনেৰেট কৰিছে তেওঁলোকে লাগিলে তাত পকৰে পকৰি বেচাটোও ধৰক কোনো কথা নাই কিন্তু তেওঁলোকে যে কৈ আছে এইটো এইটো কৰিলোঁ এনেকুৱা ধৰণৰ কৰিলোঁ এই কথাটো হেৰি কৰাৰ কাৰণে লৈ যোৱাৰ কাৰণে এডভাৰটাইজমেণ্ট কৰাৰ কাৰণে তেওঁলোকে বিভিন্ন আঁচনিৰ এই ধৰণৰ ইনভেটিভ আইডিয়াছবিলাকৰ কথা কৈ থাকিব এতিয়া ইনভেটিভ আইডিয়াছবিলাকৰ ইমপ্লিমেণ্টেশ্যনটো কি হ'ল সেই কথাটো প্ৰকাশ পাব তেতিয়াহে যেতিয়া চৰকাৰে এখন চেতপত্ৰ প্ৰকাশ কৰিব যে কিমান এমপ্লয়মেণ্ট আচলতে জেনেৰেট হ'ল বাই গভৰ্ণমেণ্ট মিনচ প্ৰাইভেট মিনচ স্বনিয়োজন যেনেকৈ নহওক কিয় কিমান আচলতে হ'ল তেতিয়া সেই প্ৰকৃত পিকচাৰ এখন ওলাই পৰিব ছেকেণ্ড দ্বিতীয় কথা এই যে বাৰে বাৰে দুৰ্নীতিৰ প্ৰসংগটো উত্থাপন হৈছে যেতিয়া এটা নতুন চাকৰি এটা ঘোষণা হৈছে তেতিয়া সেই ক্ষেত্ৰত এটা কাম কৰিব লাগে যিটো মই ভাবোঁ সোণোৱাল চৰকাৰে যদি সঁচা অৰ্থত জিৰ' টলাৰেঞ্চ কাৰ্য কৰিব বিচাৰে তেন্তে তেওঁলোকে বিভাগীয় মন্ত্ৰীক সাঙুৰি পেলাই আচলতে তেওঁলোকে তদন্তত উচ্চ পৰ্যায়ৰ তদন্ত ঘোষণা কৰে আৰু এ পি ডি চিলত সেইটো কৰি দেখুৱাব তপন গগৈয়ে কৈছে ঠিক আছে এতিয়া সৰ্বানন্দ সোণোৱাল চৰকাৰে এই কথাটো প্ৰমাণ কৰক যে সঁচাকৈ জিৰ' টলাৰেঞ্চ সেই কামটো কৰি দেখুৱালে দুই ধৰণেৰে অসমৰ যুৱ সমাজ আশ্বস্ত হ'ব ছেকেণ্ড প্ৰথম কথা তেওঁলোকে স্বনিয়োজন হওক প্ৰাইভেট হওক গভৰ্ণমেণ্ট হওক তাৰ মাজেদি তেওঁলোকে এটা চাকৰি চাকৰি বুলিয়ে কৈছো চাকৰি পাব পকৰি বেচাটোকো মই চাকৰি বুলি ধৰিছো ভাৰতীয় জনতা পাৰ্টীয়ে যেতিয়া যিটো কথা কৈছে স্পষ্টকৈ সততাৰে কৈছে তাক প্ৰকাশ কৰি আহিছে আমাৰ যি চেতপত্ৰৰ কথা তেওঁ কৈছে তেওঁ আজি সুন্দৰ মই ভাল পাইছোঁ যে কিনো কৰিছে চৰকাৰে গণতন্ত্ৰত চৰকাৰখনে কি কৰিলে সেইটো জনাটো অধিকাৰ আছে তেওঁ জানিব বিচাৰিছে মই ধন্যবাদ জনাইছোঁ আৰু এইটো আমাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কৈ থাকে যে আপোনালোকে অসমৰ ৰাইজে আমাক আমাৰ চাই থাকক আমাক কি কৰিছোঁ আমি যদি ভুল কৰিছোঁ দেখুৱাব গতিকে চেতপত্ৰ এখন তেওঁলোকে নিৰ্বাচনৰ সময়ত ক'ব পাৰে কিন্তু প্ৰকৃতাৰ্থত এইসমূহ আঁচনিয়ে কিমানখিনি জনসাধাৰণক বা কিমানখিনি যুৱ প্ৰজন্মক চুই যাব পাৰিছে সেয়া অতি ডাঙৰ কথা আৰু আজিৰ তাৰিখত আপোনালোকে চাওক এতিয়া বহুতে কৈ আছে এতিয়া জিৰ' টলাৰেঞ্চৰ কথা এতিয়া বিজেপিৰ বিধায়ক গুৰুজ্যোতি দাস গুৰুজ্যোতি দাসৰ যি পৰিয়ালৰ সদস্য যি কৰি পাইছিল সেই সেই ক্ষেত্ৰত কিয় জিৰ' টলাৰেঞ্চ নহয় সেই সেই কথাটো কিহৰ কাৰণে হেৰি কৰা হ'ল ঠিক আছে তেওঁ মেধাৱত মেধাটো পাব পাৰে কিন্তু সেই কথাটো স্পষ্ট হ'ব লাগে এটা এনকুৱাৰী হওক সেই কথাত কিহৰ কাৰণে জিৰ' টলাৰেঞ্চ নহয় আমাৰ আমাৰ তেজপুৰৰ সাংসদগৰাকীৰ পুত্ৰীৰ কথাটো আপোনালোকে জানে সেই বিষয়টো আপুনি উপস্থাপন কৰিলে ভাল পাম তেওঁটো কি হ'ল গতিকে মই আপুনি গুৰুজ্যোতি দাসৰ কথাটো কৈছে কিন্তু তেজপুৰৰ সাংসদগৰাকীৰ কথাটোতো নক'লে তেওঁ সেইটো সেইটো ইতিমধ্যে কি হৈছেতো অসমৰ ৰাইজে জানে সেইটো অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া হোৱাৰ কাৰণে সেইটো হৈছে টিকেট স্বীকাৰ কৰিব লাগিব বিজেপি বুলি নহয় এই ক্ষেত্ৰত প্ৰথম পৰ্যায়ত তদন্তত বিজেপিৰ সাংসদৰ ঘৰৰ সত্যৰঞ্জন বৰা
হেতু স্বীকাৰ কৰিব লাগিব অসম ৰাইজে হেতু স্বীকাৰ কৰে শাসনাধিষ্ঠিত দলৰ এজন সাংসদৰ কন্যাকু এনেকে গ্ৰেপ্তাৰ কৰা নজিৰ আগতে নাছিল হেতু কিন্তু আমি স্বীকাৰ কৰিব লাগিব ভাল কাম কৰি থাকিলেও আৰু তাৰ লগত আনুষংগিক ইখিনি কৰিব লাগিব হেতু আমাৰ দাবী থাকিব কলাম বাবুক কিব্ৰিয়া এতিয়া মূল কথাটো হৈ গৈছে যে কৰ্মসংস্থাপনৰ প্ৰসংগটো যে সঁচাকৈ এইখন চৰকাৰে এনেদৰে কৰা নাই কিন্তু বিৰোধী হিচাপে আপোনালোকে কিন্তু যুৱচামৰ সন্মুখলৈ কি প্ৰতিশ্ৰুতি লৈ গৈছে এতিয়া যদি আমাৰ নেক্সট টাইম আমাৰ চৰকাৰ অসমত আহে আমি যিমানবোৰ এমপ্লয়মেণ্ট এক্সেঞ্জ হিচাপত যিমানবোৰ ই আছে আনএমপ্লয়মেণ্ট আছে আমি চেষ্টা কৰিম মেক্সিমাম টু মেক্সিমাম সিহঁতক ইমপ্লয়মেণ্ট কৰিবৰ কাৰণে এতিয়া ভেকেঞ্চি যিবিলাক আছে আমাৰ চৰকাৰী ভেকেঞ্চি সেইবিলাক ফুলফিল আপ কৰিবৰ কাৰণে আমি চেষ্টা কৰিম দায়িত্বশীল আৰু বহল পৰিসৰৰ কিন্তু প্ৰতিশ্ৰুতি আৰু আপোনালোকৰ এজেণ্ডা লাগিব যিখিনি বস্তু আছে আমি এইখিনিতো কম চে কম ফুলফিল আপ কৰিব লাগিব জনতা পাৰ্টিৰ আমাৰ যিটো এইটো বিষয়টো গোটেই বিষয়টো আহিছে এই কথাটো নকলে অলপ আধাখনীয়া হৈ থাকিব আৰু অসমৰ যুৱ প্ৰজন্ম ইয়াত কম গোটেই কথাটো যে মই প্ৰথমতে কৈছিলোঁ যে অসমৰ আমি যদি আনএমপ্লয়মেণ্ট অৱস্থাটো যদি আমি নোহোৱা কৰিব হয় তেতিয়াহ'লে আমি এগ্ৰি এণ্ড এলাইডত যাব লাগিব আৰু এগ্ৰি এণ্ড এলাইডত যাবলৈ এইবাৰ যিটো কৈছে নহয় আমাৰ 122 এফ পি চি ফাৰ্মা প্ৰডিউচাৰ কোম্পানী কৰিছে অসম চৰকাৰে কৰি আছে আপুনি দেখা পাব গ'লে তাতে গোটেই যুৱ প্ৰজন্মবোৰ এটা এটা এফ পি চিৰ পৰা 500ৰ পৰা 1000 ল'ৰা যুৱক যুৱতী মহিলা পুৰুষ মহিলা এই যদি আপুনি ভাবে 122 ইতিমধ্যে গোটেই বস্তুবোৰ হৈ উঠাৰ পথত আৰু কৈছে এইবাৰ আমাৰ মেনিফেষ্টো দেখিছে 10,000 তেনেকুৱা আপোনাৰ গোটেই ভাৰতবৰ্ষত এফ পি চি কৰিব এগ্ৰি এণ্ড এলাইডত তে এই যে যিটো প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াটো যেতিয়া হৈ উঠিব নহয় অসমৰ যুৱ প্ৰজন্ম এনেকৈ সুন্দৰভাৱে অৰ্গেনাইজ হৈ পৰিব এই অৰ্গেনাইজ কৰিবলৈ যাওঁতেই আমাক যিখিনি সময় লাগিছে সেই সময়খিনি আমি কেতিয়া হ'ব চাওক কেতিয়া কৰি আছে না এটো কংগ্রেসৰ অবদান মই কৈছো উত্তৰাঞ্চল পৰা ভাৰত নাই হয় বিজেপিৰ যেতিয়া এগৰাকী স্পট পারসন আৰু তেওঁ স্পট পারসন হিচাপে যথেষ্ট সফল দৃষ্টিভংগীৰে তেখেত অতি সুন্দৰভাৱে অসমৰ ৰাইজক বুজাই দিলে যে অমুক হবলৈ গৈ আছে যেতিয়া কংগ্রেসে আগত পৰা নাই আমি বিজেপি পাইছো মিষ্টাৰ বৰা ডাঙৰীয়া আপোনাৰ জৰিয়তে চৰকাৰখনলৈ এটাই অনুৰোধ আপোনালোকে এইবিলাক কৰিব তাৰ কাৰণে আগতীয়া অভিনন্দন জনালো কিন্তু নগাঁও কাগজখনত যেতিয়া কৰ্মচাৰীয়ে যেতিয়া আত্মহত্যা কৰিবলগীয়া পৰিস্থিতি সৃষ্টি হয় সেই পৰিস্থিতি কেনেকৈ বন্ধ কৰিব পাৰি তার পদক্ষেপ করার কারণে ব্যবস্থা লোক আপনাদের যা কথা কৈছে সেই কথাবিল পূর্বর প্রতিশ্রুতি যা আছিল 2016 চনত যার যুব প্রজন্মক প্রতিশ্রুতি দিছিল সম্পূর্ণ নহলেও 50% কেনকে কার্যকরী করব পারি তার কারণে ব্যবস্থা লোক অন্যথা কিন্তু এই তিন বছর যার পিছতো আকৌ যদি আপনি যদি বিজেপির স্পোক পার্সনের দ্বারা আপনি নকয় বলে কৈছে কিন্তু আপনি কৈছে যে আপনার নিজের দৃষ্টিভঙ্গীরে কয় আকৌ যদি আপনি এই ক্ষেত্রতে রাইজক বা যুব প্রজন্মক যদি আপনি কেবল আশা দিয়ে আপনি ভবার দরে কিন্তু যুব প্রজন্মই সেই আশাত কিন্তু আর বিলিভ নকরে যাব অনাগত দুই বছরতে করব লাগিব আর দু বছরতে আপনাদের বিলিভ করে দেখাব লাগিব অসমৰ যুব প্রজন্মক আপনাদের কিবা করিবলৈ গৈ আছে তেনেকুৱা কাম আপা কৰাতে টান হৈ পৰিব হয় কিন্তু আমি বিলিভ কৰি হয় কিন্তু অসম্ভৱ কথা মিষ্টাৰ বৰা ডাঙৰীয়া হয় এই কথাটো কৈ যাও ইয়াত এই প্ৰতিশ্ৰুতি আজি ইয়াত আপোনালোকৰ লাইভ হৈ থাকিব এটো ৰেকৰ্ড কৰি থব সকলোকে অসমৰ প্ৰতিজন যুব প্ৰজন্মক কৈছো আৰু ইয়াৰ পিছত দুবছৰ সময় দুবছৰ পিছত আপোনালোকে হিচাপ কৰিব তাৰ পিছত এই সত্যৰঞ্জন বৰাই আপোনালোকৰ আগত আহি কব সেই তথ্য মই আপোনাক আগতীয়াকৈ অভিনন্দন জনাওঁ আপোনাক আগতীয়াকৈ অভিনন্দন মুখ্যমন্ত্রীৰ গাঁৱৰ বিকাশৰ সেই সপোন কাৰ্যকৰী কৰিবৰ কাৰণে ইতিমধ্যে তিনিটা বছৰ পাৰ হৈ গৈছে দুটা বছৰত কেনেদৰে কাৰ্যকৰী কৰিব সেয়া কিন্তু ভাবি চাবলগীয়া একেদৰে দক্ষতা বিকাশ মুদ্ৰা ঋণ আদিৰ প্ৰসংগৰ কথা নকলোৱে বা আপোনালোকে কৈ আছে বিভিন্ন আঁচনি কথা হয় ভাল কিন্তু সেই আঁচনি কিমান কাৰ্যকৰী হৈছে কিমান যুৱক যুৱতী উপকৃত হৈছে সেয়া কিন্তু ভাবি চাবলগীয়া এইখিনি কথাৰে আজি আমাৰ আলোচনাত অংশগ্ৰহণ কৰা আটাইকেইগৰাকীকে ধন্যবাদ জনাই মই ভাস্কৰ জ্যোতি বৰাই আপোনালোকৰ পৰা বিদায় লৈছোঁ।